আমাৰ ল'ৰাৰ কি প্ৰব্লেম, আমি মানে পটককৈ সপোনবোৰ দেখোঁ, তাৰপিছতে কি হৈ যায় আমি ফুচ হৈ থওঁ। তেনেকৈ আমি ছোৱালী এজনী ভাল পাওঁতেও আমি তেনেকুৱা কৰোঁ, একেদিনাই গৈ পিনি কৈ দিওঁ তোমাৰ কাৰণে জোন ছিঙি আনিম, তোমাৰ কাৰণে তৰা লৈ আহিম, এইবোৰ কৈ থাকোঁ। কিন্তু তাৰপিছতে কি হয়, দুদিনৰ পাছত কি হৈ যায়, তাৰপিছতে কি ক'ব ছোৱালীজনীয়ে, তুমি মোৰ আগৰ ধুনুটো নোহোৱা বুলি ক'ব, হয়নে নহয়? সেইটো বহুতৰ লগত হৈছে আৰু হৈয়ে থাকিব। কি গতি হ'ল মোৰ, মই কি আছিলোঁ, মই কি হৈ গৈছোঁ, এয়া চাওক মোৰ কি গতি আছে। কেলেই ছানগ্লাছযোৰ পিন্ধি আছোঁ মই আপোনালোকক ক'ম, ভিডিঅ'টো লাষ্টলৈকে চাব। ছানগ্লাছ মানে কিবা চাল মাৰিবলৈ পিন্ধা নাই ৰাতি 10টা বজাত, বুজি পাইছেনে? ভিডিঅ'টো আপোনালোকলৈ ৰাতি 10টা বজাত বনাই আছোঁ, কি হ'ল কি নহ'ল জানিব ভিডিঅ'টো লাষ্টত সকলোখিনি ক'ম বাৰু। তাৰ আগতে খালি এটা আজি মেছেজ এটা লৈছোঁ, মেছেজ মানে এনেকুৱা নহয়, আপোনালোকৰ ৰিলেটেড টু ইয়ৰ হেল্থ, আপোনালোকৰ হেল্থৰ ৰিলেটেডেই হয়। কি হয় কথাটো, মানে ভাবিছোঁ আপোনালোকে কি ভাবে, চব বস্তু আমাক কি লাগে, জলদি লাগে, মানে সোনকালে আমি আজি ৱেইট লছ কৰিবলৈ বিচাৰিছোঁ, আজি এক্সাৰচাইজ কৰিছোঁ, ভাবিছোঁ কি আজিয়ে ছিক্স পেক এপছ লাগেই, বা আজিয়ে মই 10 কেজি কমাই দিবলৈ বিচাৰিছোঁ। সেনেকৈ নহয়, কোনোবা এটা বস্তুৰ কাৰণে আপুনি অলপ টাইম দিব লাগিব, তাক টাইম দিলেহে ই আপোনাক ৰিজাল্টটো দিব। যদি টাইম নিদিয়ে বা আপুনি তাৰ প্ৰতি পাংচুৱেল নহয়, কেতিয়াও তাৰ ৰিজাল্টটো নাপায়। সেইটো সকলোৱে জানে, কিন্তু তথাপিও কিয় নাজানো মানুহবোৰ ইমান কি গাত খজুতি লাগি থাকে, কিয় ইমান উৎপাত হৈ থাকে যে এই আজি যদি ষ্টাৰ্ট কৰিলে কাইলৈ তেহেঁতক ৰিজাল্ট লাগে, বা আজি যদি ষ্টাৰ্ট কৰিলে এসপ্তাহৰ পাছত ৰিজাল্ট লাগে। তেনেকৈ নহয় একচুৱেলি। আপুনি যদি ৱেইট লছ কৰিব বিচাৰিছে, বা আপুনি যদি অসম পুলিচৰ চাকৰিৰ কাৰণে নিজকে এপ্লাই কৰিছে, বা আপোনালোকে এতিয়া ভাবি আছে যে এই 1 লাখ চাকৰিৰ ভিতৰত আপোনাৰ নামটো আহক, আপোনালোকেও ফিজিকেল টেষ্ট পাছ কৰক, বা আপোনালোকেও কিবা এটা কৰক, তেনেহ'লে আপোনালোকক কি লাগিব, এটা প্ৰচেছ লাগিব, বুজি পাইছে? আপোনালোকে আজি নটিছ আহিলে কাইলৈ এক্সাম দিবলৈ গ'লে কেতিয়া আপোনালোকে ফিজিকেল টেষ্ট পাছ কৰিব নোৱাৰে, তাৰ কাৰণে প্ৰচেছটো কি হ'ব লাগিব, দীঘলীয়া হ'ব লাগিব, 4 মাহ 5 মাহ 6 মাহ এনেকৈ আপোনালোকে কি কৰিব লাগিব, প্ৰেক্টিচ কৰিব লাগিব, তেতিয়াহে আপোনালোকে সেই এক্সামটো ভালদৰে দিব পাৰিব। আমাৰ ল'ৰাৰ কি প্ৰব্লেম, আমি মানে পটককৈ সপোনবোৰ দেখোঁ, তাৰপিছতে কি হৈ যায় আমি ফুচ হৈ থওঁ। তেনেকৈ আমি ছোৱালী এজনী ভাল পাওঁতেও আমি তেনেকুৱা কৰোঁ, একেদিনাই গৈ পিনি কৈ দিওঁ তোমাৰ কাৰণে জোন ছিঙি আনিম, তোমাৰ কাৰণে তৰা লৈ আহিম, এইবোৰ কৈ থাকোঁ। কিন্তু তাৰপিছতে কি হয়, দুদিনৰ পাছত কি হৈ যায়, একো নহয়, হোলাভাই মোলা হৈ গ'লোঁ, আমি আকৌ আগৰ পৰ্যায় পাই যাওঁহি। তাৰপিছতে কি ক'ব ছোৱালীজনীয়ে, তুমি মোৰ আগৰ ধুনুটো নোহোৱা বুলি ক'ব, হয়নে নহয়? সেইটো বহুতৰ লগত হৈছে আৰু হৈয়ে থাকিব, আজীৱন এইটো চলি থাকিব। কাৰণ আমাৰ ল'ৰাবোৰে কেতিয়াও য়েছ মই তোমাৰ কাৰণে এইটো কৰিমেই সেইবুলি কোৱা মানুহ, আমাৰ ল'ৰাখিনি চব নহয়, চবেই নিজৰ গাত নল'ব, কিন্তু মেক্সিমামহে তেনেকুৱা কয়। সেই তেনেকুৱা কৰিলে কি হৈ যায়, মানুহে মানে আপুনি আশা ভাঙে, এই আশা ভাঙিলে কি হৈ যায়, লাহে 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 মনবোৰ কি হৈ আহে, কোচ খাই আহে। এই কথাটো কি কাৰণে কৈছোঁ গম পাইছেনে? সেই তেনেকৈ আমি যেতিয়া ৱেইট লছ জাৰ্ণি এটাত যাওঁ, বা আপুনি অসম পুলিচৰ ফিজিকেল টেষ্ট বা আৰ্মি ফিজিকেল টেষ্ট এইবিলাকৰ কাৰণে, এইবোৰ মোৰ ভিডিঅ' চাই চাই যিবোৰ প্ৰিপেয়াৰ কৰি থাকে, এই সকলো কাৰণে এই ভিডিঅ'টো কৈছোঁ। কাৰণ আপোনালোকে কোনোবা এটা বস্তু মানে একেদিনাই আপুনি গোটেই পাহাৰটো একদম কি কৰি দিব নোৱাৰে, পাৰ কৰি দিব নোৱাৰে, বা পাহাৰটো একেদিনাই আপুনি বনাই দিব নোৱাৰে, তাৰ কাৰণে আপুনি লাহে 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 ষ্টেপ বাই ষ্টেপ যাব লাগিব। ছোৱালী এজনী আপুনি আজিয়ে মেছেজ দি হাই দি তাৰপাছতে আই লভ ইউ বুলি লিখি দিব নোৱাৰে, তাইক প্ৰথমতে ক'ব লাগিব, তাইৰ বিষয়ে জানিব লাগিব, তাই কি ভাল পায় কি বেয়া পায় চব লিষ্ট বনাই ল'ব লাগিব। তাই আজি চিনেমা চাই ভাল পায় বুলি কৈছে, কাইলৈ ক'ব মই তিতাকে এলা বেয়া পাওঁ, এইবোৰ চব আপুনি লিষ্ট বনাব লাগিব, তাৰ মতে আপুনি বস্তুটো এপ্লাই কৰি গৈ থাকিব লাগিব না, হয়নে নহয়? সেই তেনেকৈ আপোনালোকে আসাম পুলিচৰ কাৰণে যদি প্ৰেক্টিচ কৰিবলৈ বিচাৰিছে, 4 মাহৰ আগৰ পৰা প্ৰেক্টিচ কৰিব, কোনে এণ্ডুৰেঞ্চ ডেভেলপ কৰিব লাগিব, কোনে তাৰপিছতে লাহে লাহে আপোনালোকে নিজৰ স্পীড ডেভেলপ কৰিব লাগিব, ষ্ট্ৰেংথ আনিব লাগিব, এই সকলোখিনি কৰিব লাগিব, তেতিয়াহে আপোনালোকৰ কি হ'ব, ইণ্টাৰভিউত গৈ পিনি আপোনালোকে যেনেকৈ ৰিজাল্টটো বিচাৰিছে তেনেকৈ পাব। তেনেকৈ ঠিক ৱেইট লছ জাৰ্ণিটো প্ৰথমতে কি হয়, আমাৰ গোটেই বডিটোত কি হ'ব, আপোনাৰ প্ৰথম দুদিন প্ৰেক্টিচ কৰি দিয়াৰ লগে লগে কি হৈ যাব, গোটেই বডি পেইন হ'ব, পুৰা বডিটো পেইন হ'ব, তাৰপিছতে আপোনালোকৰ কি হ'ব, কৰিবলৈ মন নাযাব, খোৱাটো আপোনালোকে কণ্ট্ৰল কৰিব নোৱাৰে, তেনেকুৱা হৈ যায়, সেই তেতিয়া আকৌ কি হৈ যায়, আকৌ আগৰ নিচিনা হৈ যায়। সেইকাৰণে আপোনালোকে কি কৰিব লাগিব, ষ্টেপ বাই ষ্টেপ,
আজি 10 মিনিট কৰিলে, কাইলৈ 20 মিনিট কৰিলে, বা সপ্তাহটোত অকল 10 মিনিট 10 মিনিটেই কৰিলে, নেক্সট সপ্তাহৰ পৰা 15 মিনিট 15 মিনিট কৰিলে, নেক্সট সপ্তাহৰ পৰা 20 মিনিট 20 মিনিট, তেনেকৈ এটা শ্ল' কণ্টিনিউৱাছ প্ৰচেছ লাগিব। এটা শ্ল' কণ্টিনিউৱাছ প্ৰচেছ হ'লেহে আপোনালোকৰ কি হ'ব, ৰিজাল্টটো ভাল হ'ব। পঢ়া শুনা আজি ক্লাছ প্ৰাইমেৰীত পঢ়ি আছে, পঢ়ি পিনি এ বি চি ডি শিকিলোঁ বুলি গৈ পিনি ডাইৰেক্ট মেট্ৰিকত বহি দিলেগৈ তাৰ হ'ব জানো? নহ'ব। এ বি চি ডি শিকিব লাগিব, চেণ্টেন্স শিকিব লাগিব, তাৰপিছতে পুৰা লিখিব জানিব লাগিব, তাৰপৰা লাহে লাহে অংক কৰিব লাগিব, সেনেকৈ শিকিয়ে মেট্ৰিক পৰীক্ষা দিব পাৰিব। তাৰপিছতে আহিলে হাই ছেকেণ্ডেৰী, তাৰপিছতে আহিলে গ্ৰেজুৱেশ্যন, তাৰপিছতে আহিলে আপোনাৰ মাষ্টাৰ ডিগ্ৰী, তাৰপিছতে আহিলে নেট, তাৰপিছতে আহিলে পি এইচ ডি, এইবোৰ চব প্ৰচেছ যোৱাৰ পাছতে এজন প্ৰফেচাৰ হ'ব পাৰে। তাকো প্ৰফেচাৰ প্ৰথমতে হ'ব নোৱাৰে, তাৰপিছতে এছিষ্টেণ্ট প্ৰফেচাৰ হ'ব, তাৰপিছত লাহে লাহে গৈ পিনি কি হ'বগৈ, প্ৰফেচাৰ হ'ব। ইমান ইজি নহয় চব বস্তু, সেইটো কাৰণে চবতে যিটো এটা লং প্ৰচেছ লাগে, এই সকলোবিলাক বস্তুতে লং প্ৰচেছ লাগে। ফিজিকেল টেষ্টৰ কাৰণে আপোনালোকে 4 মাহ 5 মাহৰ আগৰ পৰা, কিছুমানেতো এবছৰ আগৰ পৰা প্ৰেক্টিচ কৰি আছে, প্ৰেক্টিচ কৰি থাকিব লাগিব। ই নটিছ আহিলে যাম, এডমিট আহিলে যাম, তেনেকৈ ভাবি থাকিলে আপোনালোকে সেইটো টেষ্ট যে পাছ কৰিব পাৰিব, সেইটো ভুলতো আশা নকৰিব। হয় পাৰিব, এজন বা দুজন এই লাখৰ ভিতৰত এজন বা দুজন এনেকুৱা থাকিব যি প্ৰেক্টিচ নকৰাকৈও সেইদিনাখনি পাছ কৰি আহিব পাৰিব। কিয়নো তেওঁ মেণ্টেলি ইমান ষ্ট্ৰং হ'ব, একদম পাগলৰ নিচিনা দৌৰিব, তেতিয়া তেওঁ পাৰিব। কিন্তু লাখৰ ভিতৰত 99,999টাই কি হ'ব, আপোনাৰ ফেইল কৰি আহিব, তাৰ ভিতৰত এটাহে পাছ কৰিব যদি প্ৰেক্টিচ নকৰে। সেইকাৰণে প্ৰেক্টিচ কৰিব লাগিব। ৱেইট লছ কৰাখিনিৰ কাৰণে কৈছোঁ, আপোনালোকে কণ্টিনিউৱাছ শ্ল' কণ্টিনিউৱাছ প্ৰচেছত যাব লাগিব, খোৱাত কণ্ট্ৰল কৰিব লাগিব, তেতিয়াহে আপোনালোকে মাহটোত 3 কেজি, 2 মাহত 6 কেজি, 3 মাহত 10 কেজি তেনেকৈ কমাব পাৰিব। এতিয়া আপোনালোকে যদি মোক ফ'ল' কৰি আছে, বহুতে এতিয়া ৰিজাল্ট পাইছে, মই আপোনালোকক তাৰে যিবোৰ মেছেজ মোক দিছে সেইবিলাক মই দেখাই নিদিওঁ, কিন্তু মই আপোনালোকক এদিন ভালদৰে দেখাম কোনে কিমান ৰিজাল্ট পাইছে। আপোনালোকে আচৰিত হ'ব, বিভিন্নজনে বিভিন্ন ধৰণে ফ'ল' কৰি মেলি মোক, মই যদি ফিজিকেলি তেওঁলোকক লগ পোৱা নাই, কিন্তু এনেকৈ অনলাইনৰ জৰিয়তে তেওঁলোকে বহুত উপকৃত হৈছে, বহুত ফ'ল' কৰি পিনি বহুত তেওঁলোকৰ লাভ হৈছে। সেইকাৰণে আপোনালোকক কি কৈছোঁ, আপোনালোকে বস্তুটো শ্বৰ্ট টাৰ্মত নল'ব, এই 15 দিনতে চব কৰিম বুলি নাভাবিব, বস্তুটো অলপ 3 মাহ 4 মাহ 6 মাহ এনেকৈ আপোনালোকে এটা টাইম দিয়ক, তাৰপিছতে চাব আপোনালোকে ৰিজাল্টটো পাব। ভালদৰে ফ'ল' কৰিব, সকলোখিনি ভিডিঅ' দি থৈছোঁ, কোনো এটা বস্তু ইমান ইজিলি নল'ব, ভুকুতে কলটো পকাবলৈ নিবিচাৰিব, ভুকুতে কল পকাবলৈ গ'লে কি হৈ যাব, কেহা হৈ যাব, সেই তেনেকুৱা কথা। এই ভিডিঅ'টো আপোনালোকৰ কাৰণে এইটোৱে মেছেজ আছিলে, কিয়নো বহুতে মানে বহুতে বৰ সোনকালে ৰিজাল্টটো বিচাৰে, সেইটো আমাৰ এটা ডাঙৰ ভুল। চ' ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব, ছাবস্ক্ৰাইব যদি কৰা নাই কৰি ল'ব, তেতিয়া আপোনালোকলৈ এনেকৈ লাগতিয়াল ভিডিঅ' মই দি থাকিম, বুজি পাইছে, আৰু নটিফিকেশ্যন বেলটো টিপি দিব, তেতিয়া একদম ভিডিঅ' ইয়ে আপলোড কৰিলোঁ, এই আপোনাৰ মোবাইলত নটিফিকেশ্যন গ'ল, বুজি পালে। আৰু এতিয়া কথাটো হ'ল, এইখন কেলৈ পিন্ধিছোঁ, এইখনতো একো অৰ্থ নাই, 100 টকীয়া ছানগ্লাছ কেলৈ পিন্ধিছোঁ কমনে, কালি মানে ভিডিঅ' বনাবলৈ লৈছিলোঁ, ভিডিঅ' বনাবলৈ লৈ পিনি ভাবিলোঁ অকণ পাছত বনাবলৈ গ'লোঁ, তাৰপিছতে চকুটো অকণমান খজুৱাই দিলোঁ, একদম গোটেই চকুটো ফুলি আহিলোঁ। এতিয়া আপোনালোকে দেখিছে চাগে, এই চকুটো সৰু হৈ আছে, সেইটো কাৰণে মানে অলপ প্ৰব্লেম পাই আছোঁ, ভিডিঅ' আপোনালোকক কালি দিব নোৱাৰিলোঁ, আজি যেনে তেনে কষ্ট কৰি লাইটৰ কাৰণে অলপ দিগদাৰ হয় কাৰণে মই ভিডিঅ'টো অলপ এনেকৈ ছানগ্লাছ পিন্ধিয়ে বনাইলোঁ, দেখিবলৈ অকণমান জকৰ টাইপ লাগিছে, কিন্তু এডজাষ্ট কৰি ল'ব, এনেকুৱা ফটো আমি মই মানে কৰি থাকিম, একো নাই, আমি এনেকৈ হাঁহি মাজেৰে শিক্ষাটো ল'ব লাগিব, হয় নাই? মই যিটো কৈছোঁ মোক লগ গুৰু বুলি নাভাবিব আকৌ দেই, কাক পতাই পতাব সেইটো আপোনালোকৰ ৰিক্স, ষ্টিল দেন ষ্টে হেপী ষ্টে হেল্ডি।